Hello guys, welcome back to our YouTube channel. আজি এটা মোবাইল আনবক্সিং কৰিম আৰু মোবাইলটো হৈছে OnePlus মোবাইল যেটো মোবাইলটো নাম কি OnePlus Nord 2T OnePlus Nord 2T Nord 2T যেন হক মই নাই এজনে ভিডিওগ্ৰাফি কৰি আছে দেখতে আনিছে আৰু মোবাইলটো ভাল এটা মোৰ দেখাত ভাল লাগিছে সো মই ভাবিছো why not শেয়াৰ কৰিছো এটা OnePlusৰ বম এটা ডাঙৰ বাকচ yes তাৰ পিছত আহে এটো কি আছে এটো হা জুৱেল documentation card এটো আৰু এটো এটা লগতে ব্যাক কভাৰ এটা আছে OnePlusৰ দেখাত ভাল এভাৰেজ আৰু ইয়াতে কিছুমান কাৰ্ড দিয়া আছে লগতে সিম খোলাৰ কাৰণে পিন এটা ইয়াতে দিয়া আছে আৰু এইবিলাক কাৰ্ড আৰু বিশেষ বাকি নাই OnePlusৰ never settle what is this so ibla kisman card dise red cable club scan to claim a welcome benefits etu kiba ta surprise dise no etu kiba ta ase card aru efale ase amar mobile nia OnePlus oh my god so etu aru mobile to camera to bahut bhal OnePlus ate branding flash আছে দুটা flash আছে ব্যাক ক্যামেৰাটো বহুত ডাঙৰ jŷৱেলৰ বক্সৰ নিচিনা ডাঙৰ ক্যামেৰা ব্যাক সাইডে আৰু এটা এই মোবাইলৰ মই ফাৰ্স্ট দেখা পালো ইয়াতে এটা এক্সট্ৰা সুইচ আছে যেটো আপোনাৰ সাইলেন্ট এটো কি কয় alert slider এটো এটা আছে এটো আইফোনত থাকে বুলি মই গম পাইছো আৰু এফালে সুইচ আছে পাৱাৰ বাটনৰ আৰু এফালে ভলিউম কি আছে আৰু সেলফি ক্যামেৰাটো আছে আপোনালোকৰ সাইডত যেটো লুকস বহুত অ্যাট্ৰাক্টিভ কৰে ম্যাক্সিমাম মোবাইলৰ মাজত থাকে এটো এটা সাইডত দিছে ভাল আৰু ফিংগাৰপ্ৰিন্ট এতে ফিংগাৰপ্ৰিন্টটো স্ক্ৰিনত আছে বাকি মোবাইলৰ লুকসটো এভাৰেজ আৰু যেটো শাইনিংটো একদম বেলেগ লেভেলৰ শাইনিং এটো সো এটো আৰু বিশেষ আৰু এই মোবাইলৰ যিখিনি প্ৰসেসৰ RAM বা হেৰি আমাৰ জুৱেলে ক'ব কোৱা কিমান আছে এটো মোবাইলত কি আছে আপোনাৰ প্ৰাইমাৰী ক্যামেৰা এফালে ধৰা primary camera 50 megapixel into 766 with iOS মানে আপনার ভিডিওগ্রাফির যেটো স্টেবিলিটি এটো ন iOS নহয় OIS আৰু এটোৰ স্টেবিলিটিটো বহুত বেছি ভিডিওগ্ৰাফিৰ কাৰণে যিসকলে ইনষ্টাগ্ৰাম ৰিলস বনাবতে তেখেতসকল মানে একদম বহুত মজা কাৰণ ইনষ্টাগ্ৰামত যেটো ৰিলত আপোনাৰ আমাৰ স্টেবিলিটি লাগে সাপোজ আমি কিবা এটা ভিডিওগ্ৰাফি কৰোঁ আমি এনেকুৱা কৈ মোবাইলটো এনেকুৱাকে আমি বেলেগ ৰোটেট কৰি দিও গতিকে এটো মোবাইলত হেতু ক্যাপাসিটিটো বহুত ভাল মই এটো আগতে চাইছো সো মই ভাবিছো এই কাৰণে আপোনালোকৰ মাজত শেয়াৰ কৰিছো 8 megapixel with wide camera front camera আৰু 2 megapixel with এটো কি macro আৰু এটোৰ কুইক চাৰ্জিং আছে ন কিমান মিনিটত চাৰ্জ হয় ফুল চাৰ্জ 35 মিনিটত ফুল চাৰ্জ হয় 80 ওয়াটৰ চাৰ্জাৰ আৰু ব্যাটাৰীটো হৈছে 4500 mAh ব্যাটাৰী সো এখিনি আৰু বিশেষ ক'বলৈ নাই ক্যামেৰাটো এভাৰেজ মই এটা দেখাই দিছো আপোনালোকক এই এনেকুৱা ধৰণৰ সেলফি আহে yes আমি যদি সেলফি লওঁ হট ক্লিক হোৱা নাই দেখোন আৰু ভিডিওগ্ৰাফি মই প্লে কৰি দিছো অলৰেডি মই এটা ভিডিও বনাইছো আগতে hello guys welcome to my channel এইটো মোবাইল কি মোবাইল এটো নাম OnePlus আৰু এজন মানুহৰ মোবাইল ষ্টেবিলাইজেশনটো চেক কৰি আছো এটো নাইট ভিজন আৰু এফালে সো ভাল আৰু যিসকলে হয়তো ব্লগ বনাব বিচাৰে বা ইনষ্টাগ্ৰাম ৰিলস বনাব বিচাৰে OnePlus to ভাল আৰু লুকসো একদম কিলিং লুকস that is all about like this video and subscribe my channel